প্ৰতিগৰাকী সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ নমস্কাৰ আৰু স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আৰু প্ৰথমতে দেখুৱাইছোঁ এইটো হৈছে মোৰ বাগিচাত থকা এটা খুব ধুনীয়া পাম প্ৰজাতি, যিটো প্ৰজাতি আপোনালোক বহুলোকে খুব পচন্দ কৰে। কিয় ক'লোঁ, যিহেতু হোৱাটছএপত মোক বহুলোকে এই প্ৰজাতিটোৰ ফটোখন প্ৰেৰণ কৰি সোধে যিহেতু বিক্ৰীৰ কাৰণে আছে নেকি, কিন্তু একদম দুখৰ কথা যে মোৰ ওচৰত সেই সময়খিনি বিক্ৰীৰ কাৰণে এভেইলেবল নাছিল, যিহেতু এই প্ৰজাতিটো মই আজিৰ পৰা 3 বছৰমানৰ আগতে বোকাখাটৰ এখন নাৰ্চাৰীৰ পৰা সংগ্ৰহ কৰিছিলোঁ। ইমান ধুনীয়া লাগে এই প্ৰজাতিটো দেখিবলৈ। ইয়াৰ ষ্টেমডাল একদম ডাৰ্ক মেৰুন কালাৰৰ হয়, বা ঘৰলৈ অহা বহুলোকেও এই পামটো দেখাৰ লগে লগেই কয় যে এই প্ৰজাতিটো দিয়াচোন, ভিডিঅ'তকৈও ইয়াৰ সন্মুখৰ পৰা যিটো সৌন্দৰ্য সেইটো অধিক আকৰ্ষণীয়। কেতিয়াবা এনেকুৱা লাগিছিল যে নিজৰটোকে দি দিওঁ নেকি, ইমান আগ্ৰহেৰে বিচাৰিছে, কিন্তু নিজৰটোনো কেনেকৈ দি দিম, সেইকাৰণে মই বিচাৰি আপোনালোকে বিচৰাৰ কাৰণেই মই আনিলোঁ এইটো লাটানিয়া পাম প্ৰজাতি। বিক্ৰীৰ কাৰণে অহা প্লাণ্টছখিনিও চাওক আপোনালোকে, ইমান ধুনীয়া চাইজত আহিছে, একদম ছুপাৰ হেল্ডি চাইজ। আৰু এইটো আচলতে অকণমান ৰেয়াৰ পাম প্ৰজাতি বুলি ক'লেও ভুল নহ'ব, পাবলৈ অকণমান দিগদাৰ, সেইকাৰণে বিচাৰোঁতে অকণমান সময় লাগিল। কোনে কোনে মোক বিচাৰিছিল মই এতিয়া পাহৰি গ'লোঁ, গতিকে আপোনালোকে যদিহে আজি ভিডিঅ'টো চাইছে তেতিয়াহ'লে নিশ্চয়কৈ মোৰ পৰা এতিয়া সংগ্ৰহ কৰিব পাৰিব। মই এনেকৈ এটা প্লাণ্ট অকলশৰীয়াকৈ দেখুৱাই দিছোঁ, খুব ধুনীয়া চাইজ আহিছে আৰু ওখ পাখ ধুনীয়া, মুঠতে ইয়াৰ সৌন্দৰ্য সঁচাকৈয়ে খুব আকৰ্ষণীয়। কিন্তু একেবাৰে বেয়া লাগিছে মোৰ, কিয় জানেনে, যিহেতু কুৰিয়াৰত যিসকলে মোৰ পৰা প্লাণ্ট সংগ্ৰহ কৰে, কুৰিয়াৰত বহুলোকে মোৰ পৰা প্লাণ্ট নিয়মীয়াকৈ লৈ থাকে। আপোনালোকে যদিহে বিচাৰে তেতিয়া মই দিব নোৱাৰিম, যিহেতু ইমান ধুনীয়া হাইটত আহিছে, হাইটটো বিৰাট ধুনীয়া। ইমান ডাঙৰ প্লাণ্ট এটা কুৰিয়াৰত পঠিয়াবলৈ অকণমান অসুবিধা হয়, সেইকাৰণে দিব নোৱাৰিম। কিন্তু গাড়ীৰ প্লাণ্ট পঠাইলে যিসকলে সংগ্ৰহ কৰে বা ঘৰৰ পৰা নিবলৈ অহা লোকসকলেতো আৰামত নিব পাৰিব। খুব ধুনীয়া লাটানিয়া পাম প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈছে, ধুনীয়া চাইজত আহিছে, ধুনীয়া পাম। গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে মোক হোৱাটছএপ কৰিব। তাৰ পাছতে এইটো হৈছে মোৰ নিজা সংগ্ৰহ ফাৰ্ণৰ এটা প্ৰজাতি, আৰু এইটো মোৰ নিজৰ টাবটো দেখিবলৈকে নাইকিয়া হৈ গ'ল। চাওক ইমান ধুনীয়াকৈ গোল হৈ পেলাই মানে টাবটো ঢাকি পৰিলে। এইটো হৈছে একদম ডুৱাৰ্ফ, যিটো বষ্টন ফাৰ্ণ বুলি কয়, বষ্টন ফাৰ্ণৰে এটা প্ৰজাতি, ডুৱাৰ্ফ প্ৰজাতি হয়। ইয়াৰ পাতৰ ঠাৰিডালো চুটি থাকে আৰু আপোনাৰ ওখ নহয়, খুব ধুনীয়াকৈ জোপোহা হয়, পটটো ভৰাই পেলাই খুব ধুনীয়া লাগে। গতিকে সেই ফাৰ্ণৰ প্ৰজাতিটোৰো বিক্ৰী প্লাণ্ট ইতিমধ্যে সাজু কৰিছোঁ মই। আপোনালোকে যিসকলে হেংগিং প্লাণ্টেশ্যন কৰি ভাল পায়, আপোনালোকে আৰামত এই প্লাণ্টটো আপোনাৰ ঘৰত লগাব পাৰে, আৰু খুব কম দিনৰ ভিতৰতে ই গোটেই টাবটো ভৰাই পেলাই খুব ধুনীয়া বুশ্বি লুক এটা ক্ৰিয়েট কৰে, বিৰাট ধুনীয়া লাগে। ফাৰ্ণৰ প্ৰজাতিসমূহ বিশেষ অসুবিধা একো নাই, আমি মাত্ৰ ঠাণ্ডাৰ দিনখিনিত ইয়াক ৰেগুলাৰলি ৱাটাৰিং যদি কৰি থাকোঁ, বাৰিষাৰ সময়ততো ই খুব ধুনীয়াকৈ বাঢ়ে। গতিকে ফাৰ্ণৰ প্ৰজাতিসমূহ আপোনালোকে আপোনাৰ বাগিচাত ৰোপণ কৰিব পাৰে। এইটো হৈছে খুব ধুনীয়া এটা ফাৰ্ণৰ হেংগিং প্ৰজাতি, আপোনালোকে নিশ্চয়কৈ ল'ব পাৰে মোৰ পৰা। তাৰ পাছতে এইটো একেবাৰে কমন এটা প্ৰজাতি, কিন্তু তথাপি বহু লোকৰ ওচৰত হয়তো নাথাকিব পাৰে, সেইকাৰণে মই দেখুৱাই দিছোঁ মাৰ্বল কুইন পথছ। ইমান ধুনীয়া ভেৰিগেশ্যন আপোনালোকে দেখিছে, একদম কম মূল্যত মই দিব পাৰিম, যিহেতু মই মোৰ নিজৰ প্লাণ্টৰ পৰা প্ৰপাগেট কৰা প্লাণ্ট হয়। ইতিমধ্যে বিক্ৰী হৈও আছে দেই, কমন প্লাণ্ট যদিও বিক্ৰী হৈছে, কিন্তু গতিকে ইয়াৰ সৌন্দৰ্য সদায় অটুট আছে। আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ ল'ব পাৰিব। তাৰ পাছতে এইটো লেলা মজনু প্লাণ্ট, গাৰ্ডেনাৰসকলৰ একদম চিনাকি এটা প্ৰজাতি। প্ৰথম যেতিয়া আমি ইনডোৰ প্লাণ্টছ কালেকশ্যন কৰিবলৈ আৰম্ভ কৰিছোঁ, তেতিয়াই মই লেলা মজনু প্লাণ্ট মোৰ নিজৰ কাৰণে সংগ্ৰহ কৰিছিলোঁ। এতিয়া বিক্ৰীৰ কাৰণেও আছে মোৰ ওচৰত, খুব ধুনীয়াকৈ পটত লগোৱা আছে আৰু ডাঙৰ ডাঙৰ আকাৰৰ প্লাণ্ট। গতিকে আপোনালোকে লেলা মজনু প্লাণ্টটো লগাব পাৰে। ইয়াৰ ৰঙৰ যিটো ভেৰিগেশ্যন বা ষ্ট্ৰাইপবিলাকৰ কাৰণে, বা ইয়াৰ বেক চাইডটো চকলেট কালাৰৰ হয়, খুব ধুনীয়া লাগে সেইকাৰণে দেখিবলৈ। টাবত ৰোপণ কৰাৰ লগে লগে ই জোপোহা হৈ যেতিয়া গোটেই ঠাইখন আকৰ্ষণীয় কৰি পেলায়। গতিকে আপোনালোকে যদি মোৰ পৰা লেলা মজনু প্লাণ্ট সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰিব পাৰিব। হোৱাটছএপত মোক স্ক্ৰীনশ্বটটো দিলেই হ'ল। ক্ৰিছেন্থেমাম এতিয়া আহি আছে সময়, কিন্তু গৰমটোৰ কাৰণে উইণ্টাৰ ছিজনৰ ফুলখিনি এতিয়া লেট হৈ গৈছে। তথাপি ক্ৰিছেন্থেমাম লগোৱাৰ সময় একদম এতিয়া উচিত সময়। ছেপ্টেম্বৰ যিহেতু এতিয়া চলি আছে, অক্টোবৰলৈ আমি বাট চাব নালাগে ইয়াক কাটিং কৰিবলৈ। এতিয়াও এই প্লাণ্টটো মই যিটো আপোনাক দেখুৱাইছোঁ, এইটো বিক্ৰী প্লাণ্ট হয়। ইয়াৰ পৰাও যদি আপুনি কাটিং লগাওঁ বুলি ভাবে, এতিয়া কিন্তু লগাব পাৰে। খুব ধুনীয়া সময় এতিয়া কাটিং ইয়াক
কৰাৰ গতিকে এই প্লাণ্টখিনি ক্ৰিছেন্থেমামৰ বিভিন্ন প্ৰজাতি পম ভেৰাইটি হয় এইখিনি ইতিমধ্যে বহুত বিক্ৰী হৈ আছে নিয়াই নি আছে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰিব পাৰিব আচলতে উইণ্টাৰ ছিজনটো অহাৰ লগে লগে পাৰ্মানেণ্ট প্লাণ্টছৰ ভিতৰত আটাইতকৈ জিলিকি থকা বাগিচাখন শুৱনি কৰি থকা প্লাণ্টেই হৈছে খুব ধুনীয়া ফ্লাৱাৰিং প্লাণ্ট বগনভিলিয়াৰ অসংখ্য প্ৰজাতি আছে অসংখ্য বহুত বেছি প্ৰজাতি আছে মোৰ এইখিনি মোৰ নিজৰ মানে ফুলি থকা টাবকেইটা দেখুৱাইছোঁ এইকেইটা মোৰ নিজৰ সংগ্ৰহ হয় মই ৰিপৰ্ট কৰি এতিয়া গ্ৰীণ হাউচতে ৰাখিছোঁ খুব ধুনীয়াকৈ ফুলিছে কিন্তু আচলতে ইহঁতৰ নৱেম্বৰ আৰু ডিচেম্বৰ মাহৰ যিটো ফুলৰ সাইজ ৰং ৰূপ খুব ধুনীয়া হয় আপোনালোকে ক্ৰয়ও কৰি আছে বহুলোকে মোৰ পৰা ইতিমধ্যে মই গুৱাহাটীলৈও পঠাইছোঁ বা আমাৰ দুলিয়াজানতো মই বিক্ৰী কৰিছোঁ এইখিনি মই পেকিং কৰিছোঁ নাহৰকটীয়াৰ কাৰণে আপোনালোকে বগনভিলিয়া প্লাণ্ট এই সময়খিনিত আৰামত সংগ্ৰহ কৰক বিশেষ কোনো প্ৰতিপালৰ প্ৰয়োজন নাথাকে ইহঁতক মাত্ৰ ৰ'দেই ইহঁতৰ মূল খাদ্য প্ৰথমতে এইটো বাটাৰফ্লাই বগনভিলিয়াৰ বহুতখিনি প্ৰজাতি আছে এইখিনি থাই ভেৰাইটি হয় আচলতে আৰু থাই ভেৰাইটি বগনভিলিয়াখিনিৰ পাতটো একেবাৰে নাথাকেগৈ চাপৰতে ইহঁতি লমালমে ফুলে খুব ধুনীয়া লাগে দেখিবলৈ ইয়াৰ ৰংটো বিৰাট ধুনীয়া বৰ মৰম লগা ৰঙৰ হয় ই অকণমান ৰাণী কালাৰৰ হয় গতিকে এইটো বাটাৰফ্লাই বগনভিলিয়া আপোনালোকে ল'ব পাৰে আৰু বগনভিলিয়াৰ বিভিন্ন প্ৰজাতি মই বিক্ৰীৰ কাৰণে আনি আছোঁ বিক্ৰী হৈ আছে এইখিনি প্ৰজাতি আপোনালোকক দেখুৱাইছোঁ আচলতে ৰ'দত আছিল প্লাণ্টছখিনি ৰ'দত ভিডিঅ' কৰাটো একেবাৰে সম্ভৱ নহয় সেইকাৰণে আকৌ চাহ ঠাই এটুকুৰালৈ কঢ়িয়াই লৈছোঁ আচলতে ভিডিঅ'টোৰ কাৰণে যথেষ্ট কষ্টও কৰিব লগা হয় এইটো হৈছে চিত্ৰা ভেৰাইটি খুব ধুনীয়া মই কাষতে ৰেফাৰেঞ্চ ফটো এখন লগাই দিছোঁ পাতবিলাক দেখিলেই চিনি পোৱা যায় বগনভিলিয়াৰ বহুতখিনি প্ৰজাতিৰ চিত্ৰা প্ৰজাতিটোত তিনিটামান ৰং সংমিশ্ৰণত ফুলে খুব ধুনীয়া লাগে দেখিবলৈ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব তাৰ পাছতে এই প্ৰজাতিটো যে যোৱাবাৰ এইখন ৰেফাৰেঞ্চ ফটোখন এইটো মোৰ নিজৰ টাব হয় দেই এইটো মোৰ নিজৰ টাব নিজৰ ঘৰত মোৰ এনেকৈ ফুলিছিল খুব ধুনীয়া লাগে পাত একেবাৰেই নাথাকে কেৱল মাত্ৰ ফুলেৰে ভৰ্তি হৈ পৰে আৰু এইটোও এটা খুব ধুনীয়া প্ৰজাতি ইয়াৰ পাতটো দেখিলেই গম পোৱা যায় ইয়াৰ পাতটোত অকণমান এনেকৈ ক্ৰছ থকাৰ নিচিনা থাকে গতিকে বহুতখিনি বগনভিলিয়াৰ প্ৰজাতি এতিয়াৰে পৰা মোৰ ওচৰত আপোনালোকে পাব যদিহে আপোনালোকে বগনভিলিয়া প্লাণ্ট সংগ্ৰহ কৰিম বুলি ভাবিছে এতিয়াই কৰি ল'ব পাৰে এইখিনি প্লাণ্টছক ৰিপটিঙৰ কোনো প্ৰয়োজন নাই মই খুব ধুনীয়া চইলত পটিং কৰি ৰাখিছোঁ মাত্ৰ ৰ'দ দিব ইহঁতক পানীটো কম দিব আৰু আপোনাৰ পুৰণা যদি বগনভিলিয়াৰ প্লাণ্ট আছে তেতিয়াহ'লে যদি ৰিপটিঙৰ টাইম হৈছে এইখিনি সময়তে কৰি লওক অক্টোবৰলৈ বাট নাচাব এইখিনি সময়তে ৰিপটিং কৰি ল'লে ইহঁতি খুব ধুনীয়াকৈ নৱেম্বৰ ডিচেম্বৰত আমাক ফুলবোৰ দিয়ে আজিলৈ আহিছোঁ আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ যিসকলে প্লাণ্ট সংগ্ৰহ কৰিবলৈ বিচাৰে স্ক্ৰীনশ্বট এটা মোক হোৱাটছএপত প্ৰেৰণ কৰিব ধন্যবাদ